गुड मॉर्निंग एंड वेलकम और वेलकम बैक टू माय चैनल। आज वीडियो तो एकदम विचनार स्टार्ट करब मैं मा तो ऊल्वा ना এতিয়া বাজিছে 7টা। মই এলাৰ্মটো দি থওঁ 6:30তে, কিন্তু 6:30 পা মানে অফ কৰি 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 7টা বজাত উঠোঁগৈ আৰু আৰু তাৰপিছত লৰালৰি গা ধোৱা, কিবা বনাই খোৱা, টিফিন বনাই লৈ যোৱা, এইবোৰ কৰি মেলি আৰু অফিচ যোৱালৈকে 8:30 হৈ যায়গৈ। 8:30ত মই ওলাই যাওঁ ঘৰৰ পৰা। ঠিক আছে, তেতিয়াহ'লে মই এতিয়া ফাৰ্ষ্ট কামটো হৈছে ফ্ৰেছ হৈ লওঁগৈ। তাৰপাছত বাকী দিনটো আৰু যি কৰোঁ আপোনালোকক দেখাই যাবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আহি আছো অফিচ দাদাৰ লগত। ৰাতিপুৱা মুখ ধোৱাখিনি দেখুৱাৰ পাছত একোৱেই দেখাব নোৱাৰিলোঁ, কাৰণ সেইটো সময়ত মই বহুত বেছি ব্যস্ত হৈ যাওঁ 8:30লৈকে। আৰু 8:30ত মই ঘৰৰ পৰা ওলাই আহোঁ আৰু মোৰ ঘৰৰ একদম ওচৰতে হয় অফিচ। খুব বেছি 5 মিনিট লাগে আৰু ঘৰৰ পৰা ওলাই একদম অফিচ সোমোৱালৈকে। আৰু এয়া মই অফিচ আহি পাই গ'লোঁহি। এইটো হৈ গ'ল আমাৰ লেব। আৰু ভাবিছোঁ আপোনালোকক মোৰ লেবটো অকণমান দেখাই দিওঁ বুলি। সব নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে, মই অকণমানকৈ দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া হৈ গ'ল আমাৰ লেবটো। এইফালে গোটেইখিনি কেমিকেলছ আছে। আৰু মোৰ লেবটোত মানে মই বৰ্তমান টিচু কালচাৰৰ কাম কৰি আছোঁ। এইকেইটা হৈ গ'ল অ'ভেন। আৰু এই কিনাৰতে আছে মোৰ টেবুলখন, 4 জন বহিব পৰাকৈ আছে। আমি 4 জনেই আছোঁ এইটো লেবত বৰ্তমান, মানে ষ্টুডেণ্ট আৰু বাকী মেম ইফালে থাকে, মেমৰ কেবিন বেলেগকৈ আৰু এজন দাদা থাকে। তো এইটোৱে হৈ গ'ল আমাৰ লেব। আপোনালোকক অলপ পাছত আকৌ লগ পাই আছোঁ, চাই থাকক ভিডিঅ'টো। এতিয়া লাঞ্চ ব্ৰেক হ'ল আৰু মই টিফিন খাবলৈ আহি আছোঁ। আচলতে মই তাতে খাব পাৰোঁ, বাট আগতে মই যোনটো লেবত আছিলোঁ তাতে খাবলৈ আহোঁ, বিকজ তাতে মোৰ ছিনিয়ৰ্ছখিনি, লগৰখিনি আছে। তাৰ মানে সেইখিনি ছিনিয়ৰ্ছৰ লগত মোৰ অলপ বণ্ডিংটো বেছি ভাল হয়, সেইটো কাৰণে মই এইটো লেবতে সদায় খাবলৈ আহোঁ। আৰু লাঞ্চ ব্ৰেক যিহেতু 1 আৱাৰ থাকে, 2টালৈকে ইয়াত থকা হয় আৰু অলপ টাইম খাওঁ, মানে হাফ এন আৱাৰমান খাওঁতে যায়। তাৰপাছত আমি অকণমান গোটেইখিনি ওলাই যাওঁ এনেই আৰু কেম্পাছৰ ভিতৰতে। আমি আছে 3 জনী ওলাই আহিছোঁ আৰু কেমেৰাটো মই বেলেগক ধৰিব দি আছোঁ। বিহাইণ্ড দ্য কেমেৰা কোন আছে আৰু সেইটো আপোনালোকক আজি দেখাব নোৱাৰিম চাগে, মানে নোলাওঁ বুলি কৈছে। আৰু এয়াটো হৈ গ'ল লুচি বা, আপোনালোকক আগৰ এটা ভিডিঅ'ত মই দেখাইছোঁ, সেইটো ভিডিঅ' আপোনালোকে চাই ল'ব পাৰিব। মোৰ চেনেলত অলৰেডি আপলোড কৰিলোঁ। এতিয়া অলপ টাইম ইফালে ইফালে ঘূৰিম, কথা পাতিম, তাৰপাছত আকৌ লেবলৈ যামগৈ। আকৌ বেক টু ৱৰ্ক, লেব আহি পাই গ'লোঁহি আৰু নিজৰ কামত লাগি গ'লোঁ। আৰু এইটো কৰি থাকোঁতেই মোৰ লাষ্ট টাইম 7খন নট মানে গৰম পৰিছিলে। আৰু মই এটা ভিডিঅ'ত দেখাইছিলোঁ ন, কিন্তু হাতৰ অৱস্থাটো পিছলৈ বহুত বেছি বেয়া হৈ গৈছিল। এতিয়াও বহুত বেয়াকৈ দাগটো আছে হাতত, সেইটো কাৰণে এতিয়া পূৰা ভালছে। মানে গ্লভছটো পিন্ধি লৈছিলোঁ, তেতিয়া গ্লভছ পিন্ধা নাছিলোঁ কাৰণে সেইটো হৈ গ'ল। আৰু কিমান মানে ভয় খাওঁ এইটো কাম কৰিবলৈ এতিয়া, মানে যেতিয়াই কৰিবলৈ যাওঁ ন এইটো কাম বহুত ভয় লাগে। সেই ইঞ্চিডেণ্টটোৰ কথা মনত পৰিলে, বিকজ বহুত বেছি কষ্ট পাইছিলোঁ মই তেতিয়া 7খনত। আৰু এয়া কাম কৰি আছোঁ, আপোনালোকে চাই গৈ থাকক। Oh,
এতিয়া আহি আছোঁ ঘৰলৈ, মানে ওলাইছোঁ আৰু অফিচৰ পৰা। ইমান আন্ধাৰ হৈ আছে বাহিৰত, মানে খুব বেছিও আন্ধাৰ নহয় বাৰু, কিন্তু মানে ফোনটোৱে কেপচাৰ কৰিব পৰা নাই, ফটোটো অলপ কম পোহৰৰ কাৰণে। ওলাই আছোঁ এতিয়া, টেম্পুত উঠিব লাগিব। পাঁচটা মানে বজাত ওলাই আহোঁ আৰু লেবৰ পৰা, আৰু টেম্পুতে যাওঁগৈ, কাৰণ যাওঁতে দাদাৰ লগত নাযাওঁ, টাইমবোৰ খেলিমেলি হয়, সি কেতিয়াবা সোনকালে ওলায় বা মোৰ কেতিয়াবা সোনকালে ওলাওঁ, বা কেতিয়াবা অকণমান দেৰিও হৈ যায় কাম থাকিলে। তো সেইটো কাৰণে টেম্পুতে আহিছোঁ আৰু, এয়া টেম্পুত উঠিলোঁ, আহি আছোঁ ঘৰলৈ, পামগৈ আৰু, বেছি টাইম নালাগে, অথনি ক'লোৱেই নহয়, খুব বেছি 5 মিনিট লাগে আৰু, তাৰপাছত ঘৰ পাই যাম। আহি পাই গ'লোহি, ড্ৰেছ চেঞ্জ কৰাই নাই, ভাবিছোঁ ভিডিঅ'টো শেষ কৰি লওঁ। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকে চাগে মন কৰিছে মই বেছিকৈ ভইচ অভাৰেই দিছোঁ, কাৰণ অফিচত মানে এনেকৈ দেখাই থাকিলে ইমান কথাখিনি কৈ থাকিবলৈও দিগদাৰ হৈ যায়, আৰু যিহেতু বেলেগেও কাম কৰি থাকে বা মেমহঁতো থাকে, ছিনিয়ৰ্ছখিনিও থাকে, ইমান কৈ থাকিবলৈ বেয়া লাগে, সেইটো কাৰণে মই ভইচ অভাৰেই কৰি দিলোঁ। ভিডিঅ' ক্লিপছখিনি ৰাখি পেলাই নেকি ভইচ অভাৰ দিয়া হ'ল, আপোনালোকে চাগে কথাটো ধৰিব পাৰিছে আৰু বুজিও পাইছে। আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ, আৰু এটা নতুন ভিডিঅ' লৈ মই অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ। টিল দেন, বাই বাই।